नमस्कार, आपनालोक सकलोके पुनर्बार स्वागतम जनाइछो। मोर मजिद बन्धुसकल पलकते चावक आज नौटा गुरुत्वपूर्ण खबर। प्रथम खबर राज्यवासीर बाबे भाल खबर, राज्यवासीक उद्देश्य अखम सरकारर हाताकै बृहत घोषणा। अखमर जनतालै हाताकै भाल खबर, रेशन कार्ड आत्मसहायक गोट निबनुवाक आर्थिक सहाय्य दियार बृहत घोषणा अखम सरकारर। राज्यत नतुनकै 40 लाख लोके लाभ करिब रेशन कार्ड। रेशन कार्ड हिताधिकारी आयर सीमा 4 लाख टकालै बृद्धि करा हुइछे। लगते आत्मनिर्भरशील हबलै निबनुवा जुबक युवतीक 2 लाखकै टका दिब सरकारे। 2 लाख टकार विनिमयत बैंकक दिब नालागे कोनो धरणर गेरांटी। राज्यर 2 लाख जुबक युवतीक सामरि लब एइ अभिलाषी आँचनिये। राज्यर 30 लाख महिलार बैंक एकाउंटत 10,000 टकाकै दियार बृहत घोषणा राज्य सरकारर। आत्मसहायक गोटर महिलाक व्यवसाय करिबलै एइ टका दिब सरकारे। लगते अति शीघ्र माइक्रो फाइनेंसर तृतीय पर्यायर ऋणी महिलार ऋण माफ करिब सरकारे। ऋणी महिलाक प्रदान करा हब NOC आरु सकलो दुखिया परियालक घर उपहार दिब हिमंत विश्व शर्मार सरकारे। सरकार आरम्भ करिब मुख्यमंत्री आवास योजना आँचनि आरु नतुनकै 22,000 चाकरी विज्ञापन प्रकाश करिब अखम सरकारे। BJP सरकार राज्यत थकालैके चलि थाकिब बृहत नियुक्ति प्रक्रिया। संबाद माध्यमर आगत एइ मन्तव्य करे राज्यर मुख्यमंत्री हिमंत विश्व शर्माई। परवर्ती खबर শিক্ষার্থীসকলের বাবে জরুরি খবর, দশম শ্রেণীর পাঠ্যক্রমক লৈ NCERTর বৃহৎ সিদ্ধান্ত। পাঠ্যক্রমের বাদ পড়িল কেবাটাও গুরুত্বপূর্ণ অধ্যায়। দশম শ্রেণীর পাঠ্যক্রমক লৈ NCERTর বৃহৎ সিদ্ধান্ত। দশম শ্রেণীর রসায়ন বিজ্ঞানের পাঠ্যক্রমের আঁতরা হল পিরিয়ডিক টেবুল। বাদ দিয়া হল গণতন্ত্র আর বৈচিত্র্য, রাজনৈতিক দল আর গণতন্ত্রের প্রত্যাহ্বান। COVID-19ৰ পিছৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীৰ ওপৰৰ পৰা পঢ়াৰ বোজা কমাবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নৱম শ্ৰেণীৰ পাঠ্যপুথিৰ পৰা বাদ পৰিল আমি কিয় অসুস্থ হৈ পৰো এই অধ্যায়। কোভিডৰ সময়ত পাঠ্যক্ৰমৰ বোজা হ্ৰাস কৰিবলৈ এই পাঠ বাদ দিছিল NCERTয়ে। এইবাৰ স্থায়ীভাৱেই পাঠ্যক্ৰমৰ পৰা বাদ পৰিল এই গুৰুত্বপূৰ্ণ অধ্যায়কেইটা। পূর্বে NCERTয়ে আঁতর করেছিল চার্লস ডারউইনের বিবর্তন তত্ত্ব। এইবার আঁতরা হল পৃথিবীত জীবর উৎপত্তি, মানব বিবর্তন আদি পাঠ। ইয়াত উল্লেখ আছিল ভাইরাস আর COVID-19ৰ দরে বায়ুজনিত রোগের বিষয়ে। আর এই সন্দর্ভত নবম শ্রেণী আর দশম শ্রেণীর পাঠ্যক্রমত বৃহৎ পরিবর্তন করেছে NCERTয়ে। পরবর্তী খবর ভারতীয় বতর বিজ্ঞান কেন্দ্রের আগজাননী, আগন্তক 24 ঘণ্টাত রাজ্যের কেবাখন জেলাত হব ধারাষার বরষুণ। এই সন্দর্ভত দুর্যোগ প্রশমন বিভাগের জারি করা হয়েছে সতর্কবাণী। আগন্তক 24 ঘণ্টাত রাজ্যের কোন জেলাত ধুমুহা বরষুণ হব চাওয়া আহক। এই সন্দর্ভত রাজ্যের দুর্যোগ প্রশমন বিভাগের জারি করা হয়েছে সতর্কবাণী। আগন্তক 24 ঘণ্টার ভিতর রাজ্যের কেবাখনো জেলাত লঘু ধুমুহা আর বরষুণের সম্ভাবনা আছে। নলবাৰী, কামরূপ মেট্রো, গোয়ালপাড়া জেলাত হব ধুমুহা বরষুণ। লগতে প্রতি ঘণ্টাত 40 কিলোমিটার বেগেরে বতাহ বলারও সম্ভাবনা আছে। এই সতর্কবাণী শুনাইছে রাজ্যের দুর্যোগ প্রশমন বিভাগে। বন্ধুসকল, তারপর 4 নম্বর খবরটো জনার আগতে আপনার এটা সৰু ৰিকুৱেষ্ট, যদি তালুকে এইটো ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিয়ক। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে রাখক। পরবর্তী খবর আধার কার্ডক লৈ জরুরি ঘোষণা, আধার কার্ডর গড়াকিয়ে লাভ করিব বিশেষ রেহাই। আপনার হাতত আছে মাত্র 14 দিন। এই সন্দর্ভত আধার কার্ড কর্তৃপক্ষ অর্থাৎ EYDIয়ে জারি করেছে বিশেষ নির্দেশনা। আধার কার্ডক লৈ জরুরি খবর, প্রতিগী আধার কার্ডর গড়াকিলৈ বিশেষ রেহাই আগবা হয়েছে। মাজত মাথো আছে 14 দিন।
অহা 14 দিনৰ ভিতৰত আধাৰ কাৰ্ডৰ গৰাকী লৈ বিশেষ সুবিধা আগবঢ়োৱা হৈছে। আপুনি বিনামূলীয়াকৈ কৰিব পাৰিব আধাৰ কাৰ্ড আপডেট। 14 জুনলৈ বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব আধাৰ কাৰ্ড। আপোনাৰ নাম ঠিকনাত ভুল থাকিলে বিনামূলীয়াকৈ কৰিব পাৰিব সুধৰণি। অনলাইনত আধাৰৰ নথিপত্ৰ আপডেট কৰাৰ বাবে আদায় দিব নালাগে মাচুল। এই সন্দৰ্ভত UIDAIয়ে জাৰি কৰিছে বিশেষ নিৰ্দেশনা। পৰৱৰ্তী খবৰ, গোষ্ঠীগত সংঘৰ্ষক লৈ জ্বলিছে মণিপুৰ আৰু মণিপুৰৰ হিংসাত্মক ঘটনাত নিহতৰ পৰিয়াললৈ 10 লাখকৈ টকাৰ আৰ্থিক সাহায্য ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিতে মণিপুৰৰ আৰক্ষী সঞ্চালক প্ৰধানক বদলি কৰা হৈছে। মণিপুৰ আৰক্ষীৰ সঞ্চালক প্ৰধান IPS বিষয়া পি ডংগালক গৃহ বিভাগৰ OSD হিচাপে বদলি কৰা হৈছে আৰু ইয়াৰ বিপৰীতে ৰাজ্যখনৰ নতুন সঞ্চালক প্ৰধান হিচাপে দায়িত্ব দিয়া হৈছে IPS বিষয়া ৰাজীৱ সিংকক। তিনিদিনীয়াকৈ মণিপুৰ ভ্ৰমণলৈ অহা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি মণিপুৰ ভ্ৰমণ সামৰি দিল্লীলৈ উৰা মৰাৰ পূৰ্বে সাংবাদিকৰ মুখামুখি হৈ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ সাংবাদিকৰ আগত প্ৰকাশ কৰা অনুসৰি মণিপুৰৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে এক পেনেল গঠন কৰা হ'ব আৰু এই পেনেলৰ নেতৃত্বত থাকিব উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ। আনহাতে এই হিংসাত্মক ঘটনাৰ সৈতে জড়িত মুঠ 6টা গোচৰৰ তদন্ত কৰিব CBIৰ বিশেষ দলে। ৰাজ্যখনৰ হিংসাত্মক ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ পৰিয়াললৈও তেওঁ সাহায্য ঘোষণা কৰিছে। এই হিংসাত্মক ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলক কেন্দ্ৰীয় চৰকাৰে 5 লাখকৈ টকাৰ এককালীন সাহায্য প্ৰদান কৰাৰ লগতে মণিপুৰ চৰকাৰৰ ফালৰ পৰাও 5 লাখকৈ টকাৰ এককালীন সাহায্য হিচাপে আগবঢ়োৱা হ'ব। এই তিনিদিনীয়া ভ্ৰমণৰ সময়ছোৱাত তেওঁ ৰাজ্যখনৰ বিভিন্ন ৰাজনৈতিক দল, সংঘাতৰ সৃষ্টি হোৱা কুকি আৰু মেইটে জনগোষ্ঠীৰ প্ৰতিনিধি, সামাজিক গোট, সংগঠন আৰু শীৰ্ষ বিষয়াৰ নেতৃত্বৰ সৈতে বৈঠকত মিলিত হয়। আনহাতে মণিপুৰৰ ৰাজ্যপালৰ নিৰ্দেশনাত এখন শান্তি সমিতিও গঠন কৰা হ'ব বুলিও কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰকাশ কৰিছে। সাংবাদিকৰ আগত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লগতে মন্তব্য কৰি কয় যে ভৱিষ্যতে ৰাজ্যখনত এনেধৰণৰ হিংসাত্মক ঘটনা যাতে পুনৰ সংঘটিত নহয় তাৰ বাবেও ব্যৱস্থা লোৱা হ'ব। ৰাজ্যখনৰ লোকসকলক আশ্বস্ত কৰিছে ভৱিষ্যতে এনে হিংসাত্মক ঘটনা ৰোধ কৰিবৰ বাবে বিশেষ কাৰ্যপন্থা গ্ৰহণ কৰা হ'ব বুলি প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। ব্যাপক হাৰত সংঘটিত হোৱা হিংসাত্মক ঘটনাৰ বাবে ৰাজ্যখনত দেখা দিয়া খাদ্যৰ অভাৱ দূৰ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনলৈ 30 মেট্ৰিক টন চাউল যোগান ধৰাৰ কথাও ঘোষণা কৰে। উল্লেখযোগ্য যে মণিপুৰত সংঘটিত হোৱা এই হিংসাত্মক পৰিস্থিতিত 70 জনতকৈও অধিক লোকৰ প্ৰাণ নাশ হোৱাৰ লগতে গৃহহীন হৈছে 23,000 লোক। পৰৱৰ্তী খবৰ, ভয়ংকৰ সংকটে দেখা দিছে চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰত। ইজনৰ পাছত সিজন সৈনিকে পলায়ন কৰিছে সৈন্য বাহিনীৰ পৰা। ম্যানমাৰত দেখা গৈছে এটা অভূতপূৰ্ব দৃশ্য। ইজনৰ পিছত সিজন যুৱকে এৰিছে ম্যানমাৰৰ সেনাবাহিনী, তছ নছ কৰি পেলাইছে ম্যানমাৰ সেনাবাহিনী। আনকি নতুনকৈও কোনো যুৱক যুৱতীয়ে সেনাত যোগদান কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাই। দেশৰ গণতন্ত্ৰৰ সমৰ্থকসকলৰ সৈতে জুন্টা চৰকাৰে যুদ্ধত লিপ্ত হোৱাৰ বাবেই সেনাবাহিনীত থকাৰ আগ্ৰহ হেৰুৱাই পেলাইছে সৈনিকসকলে। শেহতীয়াকৈ সেনাবাহিনীৰ পৰা পলায়ন কৰা নে আং নামৰ এজন সৈনিকে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যম BBCক জনোৱা মতে দুবছৰ পূৰ্বে অভ্যুত্থানৰ জৰিয়তে ক্ষমতা দখল কৰা জুন্টা চৰকাৰে সহস্ৰ গণতন্ত্ৰ সমৰ্থক বাহিনীৰ বিদ্ৰোহ দমন কৰিবলৈ সংগ্ৰাম কৰি আছে। এই পৰিস্থিতিত কোনেও সামৰিক বাহিনীত যোগদান কৰিব নিবিচাৰে। দেশৰ চৰকাৰৰ বৰ্বৰতা আৰু অন্যায়ক সেনা জোৱানসকলে ঘৃণা কৰে। তেওঁ কয় যে প্ৰথমবাৰ তেওঁ সেনাৰ ঘাটি এৰিবলৈ চেষ্টা কৰাৰ সময়ত তেওঁক ৰাইফলৰ নলীৰে বেয়াকৈ প্ৰহাৰ কৰা হৈছিল আৰু তেওঁক বিশ্বাসঘাতক বুলি অভিহিত কৰা হৈছিল। পিছত দ্বিতীয়বাৰৰ চেষ্টাত তেওঁ পলায়ন কৰিবলৈ সক্ষম হয়। বিৰোধী দলৰ সমৰ্থনত সীমান্ত পাৰ হৈ থাইলেণ্ডলৈ পলায়ন কৰে নে আউঙে। তেওঁ এতিয়া তেওঁৰ দৰে আন 100জন পলায়নকাৰী সেনা আৰু তেওঁলোকৰ পৰিয়ালৰ সৈতে এটা নিৰাপদ ঘৰত থাকে। ম্যানমাৰৰ ৰাষ্ট্ৰীয় চৰকাৰৰ তথ্য অনুসৰি 2021 চনৰ ফেব্ৰুৱাৰী মাহত ম্যানমাৰৰ জুন্টা চৰকাৰে সামৰিক অভ্যুত্থানৰ জৰিয়তে
ক্ষমতা দখল করার পিছত 13,000তকৈও অধিক সৈনিক আর আরক্ষীয়ে দেশ এৰি পলায়ন করেছে। নগদ ধনের প্ররোচনা আর সাহায্য প্রদানকে ধরে বিভিন্ন প্রলোভন দিয়ার পিছতো সরকারে তেওঁলোকক সামরিক বাহিনীত রাখিব নোৱাৰিলে। পরবর্তী খবর, অসমীয়া সিনেমার মুক্তিত ন্যায়ালয়ের বাধা। রবি শর্মার শ্রী রঘুপতির মুক্তিত ন্যায়ালয়ের বাধা। অনির্দিষ্ট কালের বাবে সিনেমাখনত নিষেধাজ্ঞা জারি করেছে আদালতে। বহুচর্চিত অসমীয়া সিনেমা শ্রী রঘুপতির মুক্তিত ন্যায়ালয়ের বাধা। অনির্দিষ্ট কালের বাবে সিনেমাখনের মুক্তিত বাধা প্রদান করিলে কামরূপ ন্যায়াধীশ আদালতে। উল্লেখযোগ্য যে 2 জুন অর্থাৎ আজি শুভ মুক্তি পাওয়ার কথা আছিল রবি শর্মা অভিনীত শ্রী রঘুপতি নামের সিনেমাখন। আর সিনেমাখনের মুক্তির পূর্বেই ন্যায়ালয়ে এই নির্দেশনা প্রদান করেছে। জানিব পৰা মতে সিনেমাখনের পূর্বর প্রযোজক আছিল সুরজ শর্মা। আর সুরজ শর্মার পুত্র ধৃতিমান শর্মায় পিতৃ সুরজ শর্মার সঙ্গে হওয়া এই চুক্তি ভঙ্গর বিরুদ্ধে তরিছিল গোচর। অভিযোগ অনুসরি শ্রী রঘুপতি সিনেমাখন নির্মাণের বাবে পূর্বে সুরজ শর্মার লোকাস ক্রিয়েটিভ প্রডাকশনের হয়ে অগ্রিম ধন প্রদান করেছিল। সিনেমাখন লোকাস ক্রিয়েটিভ প্রডাকশনের ব্যানারত নির্মাণ করার শুভ মুক্তি দিয়ারও চুক্তি হয়েছিল। কিন্তু পরবর্তী সময়ত সেই চুক্তি ভঙ্গ করে শ্রী রঘুপতি সিনেমাখন শৈলেন কুমার শর্মার মণিরত্ন এন্টারটেইনমেন্টর ব্যানারত শুভ মুক্তি দিয়ার বাবে প্রস্তুতি সম্পূর্ণ করিলে। সেয়ে পূর্বর চুক্তি ভঙ্গ করার অভিযোগ উত্থাপন করে সুরজ শর্মার পুত্র ধৃতিমান শর্মা কামরূপ মহানগর সত্র ন্যায়াধীশের কাক চাপে। আনহাতে সিনেমাখন নির্দিষ্ট সময় অনুসরিয়াই শুভ মুক্তি দিবর বাবে মণিরত্ন এন্টারটেইনমেন্টর হয়ে ময়ূর রাখি শর্মাই আবেদন করেছিল যদিও ধৃতিমান শর্মার সপেক্ষে ন্যায়ালয়ে রায় প্রদান করে আর অনির্দিষ্ট কালের বাবে সিনেমাখন প্রদর্শনত বাধা প্রদান করে।